Raji Hapahar Bugali Bihu, Homiar, Bapoti Hahun, Bihuti Anondo, Rajari Mura Prahimurolo, the Haguset, Osomuhor Puribe, Haji, Mag Bihur Meji, Jolais, Homahe, or Bipino Tarpram, Punpoti Hampros, or Abihatuase, Emutami, Apunalco, Luijam, Aduta, Duduhot Hilo, Badutat Hilo, Potomiami Hong Juk to Hom, Amarpotito, Moshimi Horma Burra Hote, or Logote, Ami Kisomovisota Hong Juk to Hom, Jorhatar Pramar, Hangbadi, Gotom Parahote, Potom Moshimi Apunar Sola, his Bihur Hupesa. গৰাকী দৰ্শকক আজি ভুগালী বিহু হিয়া ভৰা উলগ জাছিলু আৰু আজি যেহেতু ভুগালী বিহু উৰুকাৰ নিখা ভেলা ঘৰত সকলোৱে ভোজ ভাত খোৱাৰ পাছত ভুগালী বিহুৰ যি পৰম্পৰা অনুযায়ী আজি মেজি জ্বলোৱা হয় আৰু সেই পৰম্পৰা ৰক্ষা কৰি গুৱাহাটী মহানগৰীটো নিউ গুৱাহাটী বিহু সম্মিলনীয়ে প্ৰত্যেক বছৰে তেওঁলোকে ভুগালী বিহু উদযাপন কৰি আহিছে আৰু এইবাৰো ব্যতিক্ৰম হোৱা নাই এইবাৰো তেওঁলোকে 45 ফুট উচ্চতাৰ খেৰৰ যি মেজি সেই মেজি তেওঁলোকে সাজিছে লগতে ইয়াত ভেলা ঘৰ সজা হৈছে কালি নিখা ইয়াত ভোজ ভাত খোৱা হৈছে আৰু ভোজ ভাত খোৱাৰ পাছত আজি পৰম্পৰা ৰক্ষা কৰি 9 বজাৰ লগে লগে তেওঁলোকে এই মেজি তেওঁলোকে জ্বলাব অগ্নিপূজক কৰিব আৰু আজি যেহেতু যিটো ভুগালী বিহুৰ পৰম্পৰা আজি সকলে অগ্নি সেৱা কৰিব লাগে মেজি জ্বলাই আৰু ইয়াৰ পৰা বছৰটোৰ বাবে সকলোৰে যাতে কুশল মংগল হয় তাৰ বাবে আশীষ লয় অগ্নি দেৱতাৰ সেই পৰম্পৰা ৰক্ষা কৰি প্ৰত্যেক বছৰে তেওঁলোকে এই পৰম্পৰা ৰক্ষা কৰি আহিছে আমি কথা পাতিম যেহেতু কমিটিৰ বিষয়ববীয়া সকল আছে প্ৰথমতে বিহুৰ শুভেচ্ছা জনালো নিউজ 18 অসমৰ ফালৰ পৰা আৰু আপোনালোকে প্ৰত্যেক বছৰে খুব সুন্দৰকৈ গুৱাহাটী মহানগৰীৰ মাছমজিয়াত ভুগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি সকলোখিনি কৰি আহিছে গতিকে কি ক'ব বিচাৰিব পোনপ্ৰথমে নিউজ 18 লৈ আমাৰ নিউ গুৱাহাটী ৰঙালী বিহু সন্মিলনীৰ তৰফৰ পৰা ভুগালী বিহুৰ শুভেচ্ছা জাচিছোঁ আৰু দৰ্শকসকললৈ জাচিছোঁ আপোনালোকৰ চেনেলৰ আৰু গোটেই অসমবাসী ৰাইজলৈ নিউ গুৱাহাটী ৰঙালী বিহু সন্মিলনীৰ তৰফৰ পৰা অশেষ ভুগালী বিহুৰ শুভেচ্ছা জাচিছোঁ আমাৰ এইবাৰ নিউ গুৱাহাটী ৰঙালী বিহু সন্মিলনীৰ হীৰক জয়ন্তী বৰ্ষ সেয়ে আমি প্ৰতি বছৰৰ দৰে আমি ভুগালী বিহু বিহুৰ উপৰিও আমাৰ বহাগ বিহুৰ প্ৰস্তুতি এতিয়াৰ পৰাই চলিছে প্ৰতি আন আন বছৰত বিগত বছৰকেইটাৰ কভিডৰ বাহিৰে আমি ভুগালী বিহু আমাৰ নিউ গুৱাহাটী ৰঙালী বিহু সন্মিলনীৰ বাকৰিত অতি উলহ মালহেৰে পাতি আহিছোঁ ভোজ ভাত হৈছে আমি কালি নকৰোঁ একচুৱেলি কি হয় আচলতে আমি সকলোৱে উৰুকাৰ ভোগটো আমি সকলোৱে এই কংক্ৰিটৰ মহানগৰীৰ ঘৰে ঘৰে খাওঁ যদিও গাঁৱে ভূঞে সমূহীয়াকৈ খায় আমাৰ ইয়াত সমূহীয়া খোৱাটো অলপমান অসুবিধা হয় সেইকাৰণে আমি প্ৰতি বছৰে উৰুকাৰ আগদিনাহে ইয়াতে সমূহীয়াভাৱে নিউ গুৱাহাটী ৰঙালী বিহু সন্মিলনীৰ বাকৰিত ভোজ ভাত আমি প্ৰীতিভোজ আমি খাওঁ নিশ্চয়কৈ খুব ডাঙৰ খেৰৰ এইটো যি মেজি তৈয়াৰ কৰিছে কিমান এইটো আমাৰ মোটামুটি 45 ফিট আছে আৰু আমাৰ ইয়াতে যোৱা 8 দিন ধৰি আমাৰ 8জন মানে বনোৱাই ইয়াত কাম কৰিছে দিনে ৰাতিয়ে হয়তো আমি মনৰ জোখেৰে আমি হয়তো কৰিব পৰা নাই তথাপিতো আমি চেষ্টা কৰিছোঁ এই কংক্ৰিটৰ মহানগৰীত আমি যে এইখিনি কৰিবলৈ সক্ষম হৈছোঁ আমাৰ বিষয়ববীয়া আমাৰ শুভকাংক্ষীসকলৰ সকলোৰে প্ৰচেষ্টাত আমি এনেকৈ প্ৰতি বছৰে ভোগালী বিহু আয়োজন কৰি আহিছোঁ লগতে মই আপোনালোকৰ চেনেলৰ জৰিয়তে অসমবাসী ৰাইজলৈ ভোগালী বিহু উলগ জনাইছোঁ ধন্যবাদ জনাইছোঁ আজি কোনে প্ৰজ্বলন কৰিব বিশিষ্ট সাহিত্যিক আৰু সাংবাদিক আৰু আমাৰ অসম বুলি ক্ষেত্ৰ আপুনি জানে আপোনালোকে সকলোৱে আৰু সদ্য আমাৰ সাহিত্য একাডেমী বঁটাপ্ৰাপ্ত শ্ৰীযুত মনোজ গোস্বামীদেৱে গীতাশ্ৰী জ্যেষ্ঠ সাংবাদিক মনোজ গোস্বামী আহিব আৰু তেওঁ কিছু সময়ৰ পাছতে এই যি ইয়াত মেজি সজা হৈছে 45 ফুট উচ্চতাৰ সেই মেজি তেওঁ অগ্নি সংযোগ কৰিব আৰু ভোগালী বিহুৰ পৰম্পৰা 9 বজাত তেওঁলোকে মেজি প্ৰজ্বলন কৰিব লগতে হয়তো আৰু কিছু আয়োজনো কৰিছে পৰম্পৰা ৰক্ষা কৰি 9 বজাত তেওঁলোকে মেজি প্ৰজ্বলন কৰিব আমি কিছু সময়ৰ বাবে বিদায় ল'ম আমি পুনৰ আপোনাৰ ওচৰলৈ যাম নিউ গুৱাহাটীৰ পৰা হিয়া পোনপটীয়া সম্প্ৰচাৰ আৰু নিউ গুৱাহাটীৰ পৰা দেখুৱালে আমাক মৌচুমীয়ে এই ধৰণে পৰম্পৰা ধৰি ৰখাৰ এই চেষ্টা ৰাজ্যিক ভোগালী বিহু যিহেতু কৰ্তব্যৰ খাতিৰত কিন্তু ঘৰখনৰ পৰা দূৰত আছে বহুজন তাৰ ভিতৰত বিশেষকৈ আৰক্ষীসকল আৰক্ষীসকলে ঘৰখনৰ পৰা আঁতৰত থাকিবলগীয়া পৰিও কিন্তু উদযাপন কৰিছে বিহুটি আৰু ভোগালী বিহুৰ পুৱাই নগাঁও বৰহমপুৰস্থিত নৱম অসম আৰক্ষী বাহিনীৰ জোৱানসকলে মেজি প্ৰজ্বলন কৰিলে প্ৰতিবেদন আগবঢ়াম কিছু সময় পূৰ্বে তেওঁলোকে মেজি প্ৰজ্বলন কৰিছে আমি প্ৰতিবেদন আগবঢ়াম আমাৰ নগাঁৱৰ সাংবাদিক নীলপল বৰাৰ
নগর নবমুখন আরক্ষী বাহিনীর যখ্য কার্যালয় দেখো পুয়াই তেলকে যম্পরা রক্ষা করে মেজি দাহরবিন আগবাড়ি আমি দেখো অতি সুন্দরক যখাইছো দুমাহি পুয়াই তেলকে মেজি প্রজ্বলন করেছে আর সকলে আশা করেছে যে মেজির জুয়ে নাশ করক সকল অসূয়া অশান্তি আর আমি দেখো এই সকল হয়েছে নবম অসম আরক্ষী বাহিনীর নতুনক নিযুক্তি লাভ করা এই সকল জওয়ান পরিয়ালের আঁতর থাকি প্রথমবার এই যে মেজি দাহ করেছে আপনজনের আঁতর থাকিও নিজের গাঁওখনের আঁতর থাকিও নিজ পরম্পরা রক্ষা করেছে আমার যদি পরম্পরা দই চিরা খাওয়া সেই আমি অনুষ্ঠান আরম্ভ করি নিশ্চয় আমি দেখো আমি নতুনক নিযুক্তি লাভ করা কিছু জওয়ান আছে মাজে চেষ্টা করি আপনার আবার জানবে চেষ্টা করি প্রথমে ভোগালী বিহু শুভেচ্ছা জানাইছো আর কত ঘর আপনার মূল ঘর মাজুলি মাজুলি এবার প্রথম নতুন নিযুক্তি লাভ করেছে হয় নতুনক পাইছো এবার প্রথমবার কারণে এনেক ঘরের বাহির ভোগালী বিহু উদযাপন করেছো ভালোই লাগছে হলেও ঘরলে অল্প মনত পড়েছে গাঁওখানে মনত পড়েছে তথাপিও আমি কালি রাতে এসাজ খুব ফুর্তিরে এসাজ খালো আজি এটা সমূহ গোটেখিনি ইয়াত একলগ হয়েছো এনেকে আমি দিনটা পার করব হাসি ফুর্তিরে নিশ্চয় আর মই দেখাইছো আপনার কত ঘর মূল ঘর যোরহাট যোরহাটত কি নাম আপনার মূল নাম রানা পেগু রানা পেগু প্রথম ভোগালী বিহু ঘরলে ফোন করা হয়েছে নাই ঘরলে ফোন করেছো মা দেতা ঠিকই আছে বলে কইছে চিন্তা করব না লাগে বলে কইছে আর এবার বিহু ইয়াতে আর ভাল লাগিছে প্রথমবারের ভাবে আর সি সময়ত নিশ্চয় মই দেখাইছো কি অতি সুন্দরক শৃঙ্খলাবদ্ধভাবে তেলকে খাড়ি করেছে আর নববর্ষ আরক্ষী বাহিনীর অকল জওয়ানে আজি পুয়াই ভোগালী পুয়াই নিজ পরিয়ালের আঁতর থাকিলেও কিন্তু অতি সুন্দরক ভোগালী বিহুর যে পরম্পরা সে রক্ষা করে মেজি দাহ প্রক্রিয়া অংশগ্রহণ করেছে মানে এগারী জওয়ানে বিহু গাও মানে ও দেহাই গাভরু সালি মনে প্রাণে মিলিলে লই যাম বিয়া করি মনে প্রাণে মিলিলে লই যাম বিয়া করি তোমার মা দেউতায়ে ও দেহাই দিব হুমে পুরি দিব হুমে পুরি আনে মরম দিলে দেহাই মরম যে নালাগে আনে মরম দিলে দেহাই মরম যে নালাগে তুমি মরম নিদিয়া তুই মনে প্রাণে মিলিলে লই যাম বিয়া করি তোমার মা দেউতায়ে দেহাই আর এই ধরনের ভোগালী বিহুটির আনন্দ লৈছে সকলে আর এই মুহূর্ত আমি লো যাব যোরহাটলে সংযুক্ত হয়েছো গৌতম বরার সঙ্গে গৌতম প্রথমে জানিছো শুভেচ্ছা ভোগালী বিহুটির কত উপস্থিত আছে বর্তমান হয় গীতাশ্রী ভোগালী বিহুর বহুত বহুত শুভেচ্ছা জানাইছো আর আমি বর্তমান উপস্থিত আছো যোরহাটের বিধায়ক হিতানন্দ গোস্বামী ডাঙরিয়ার বাসগৃহত আর শিপা ধরে রখার প্রয়াস পরম্পরা ধরে রখার প্রয়াস আমি দেখাইছো যে কাহিলি পুয়াতে অর্থাৎ কাউরিয়ে কা করার পূর্বে পরম্পরা রক্ষা করে ইয়াতে মেজি পর্যলন করা হয়েছে মেজি জ্বলা হয়েছে পরিয়ালের লোকসকলে আর তেখেতরপরা পোনে পোনে জানিব বিচারিম যে স্যার ভোগালী বিহুর বহুত বহুত শুভেচ্ছা জানাইছো আপনি আমাকে কই আছিলে যে বহুত সলনি হয়েছে ভোগালী বিহু যে আগতে সকলে একেলগে মিলি রাজহুয়া ভোজ খায় কিন্তু এতিয়া সেইবোৰ দৃশ্য দেখাবলৈ নোপোৱা হল কেনেকুৱা এবাৰ কেনে ধৰণৰ উদযাপন কৰিছে বিহু না মই আমাৰ পৰিয়ালৰ হে এবাৰ আমি উদযাপন কৰিছোঁ কিন্তু আমাৰ এবাৰ সীমিত কাৰণ আমাৰ পৰিয়ালৰ মানুহবিলাক বয়স বাঢ়িছেতো এতিয়া ৰাতি আহি পেলাই কামখিনি কৰা বা ভোজ চোজ খোৱা কোনো অসুবিধা তথাপি আমাৰ এইটো পৰম্পৰা আছে আৰু পৰম্পৰা ৰক্ষা কৰি আমি বিহু পাতি আহিছোঁ যেহেতু ৰাজহুৱা কথা আছে আজিকালি ৰাজহুৱা ভোজবিলাকত মানুহৰ মানে মিলা প্ৰীতিৰে যি ধৰণৰ কাম হ'ব লাগে কোনোবা এটা বা দুটা দুজনৰ কাৰণে গোটেই বস্তুটো নষ্ট হৈ যায় সেইকাৰণে আজিকালি মানুহে কিবা এটা কথা কৈ দিয়ে সেইকাৰণে আজিকালি সেই আগৰ সেইটো নাইকিয়া হৈছে লাহে লাহে কমিছে কিন্তু এইটো অহাটো উচিত মই ভাবোঁ যে ইয়ং জেনেৰেশ্যনে তেনেকৈ অন্ততঃ বয়সকালো নহ'লেও ইয়ং জেনেৰেশ্যনে একেলগে বিহুটো পাতিব লাগে আৰু বিহুটো আনন্দৰ উৎসৱ মদ পানী খাই পেলাই উৎপাত কৰিলেতো নহ'ব মই কি কোনে কি কৰে বেলেগ কথা কিন্তু উৎপাতটো কৰিব নালাগে সেই উৎপাতৰ ভয়তে আজিকালি সামূহিক বিহুটো কমি গৈছে কিন্তু মই ভাবোঁ যে লাহে লাহে চেঞ্জ এটা আহিব নতুন জেনেৰেশ্যন মই এইটোৱে কৈছোঁ আৰু মই বিচাৰিম বিহুৰ সময়ত সকলোৱে মিলা প্ৰীতি কৰি থাকক তাত কোনো আসুৰিক শক্তিৰ প্ৰয়োগ হ'ব নালাগে
আৰু আগতে আছিল অলপ এই আমাৰ গৈ পেলাই বাৰীৰ পৰা বন্ধাকবি অনা মুৰ্গী অনা এইবিলাক আছিলে এটা সময়ত সৰুতে, কিন্তু এতিয়া লাহে লাহে হৈছে সেইবিলাক কৰাটো উচিতো নহয়, কাৰণ এতিয়া মানুহৰ আৰ্থিকটো ইমান সাংঘাতিকভাৱে শক্তিশালী নহয়। গতিকে মই এইকাৰণে ভাবোঁ যে ঠিকে আছে, খালি মেজি জুইৰ যিটো কথা তাৎপৰ্য, এতিয়াৰ পৰা আজিৰ পৰা আমাৰ কৰ্ম আকৌ আৰম্ভ হ'ব। চপালোঁ, খেতি চপালোঁ, চপোৱাৰ পিছত আমি ভোগালী বিহুৰে আমি এইখিনি সম্পূৰ্ণ কৰিলোঁ। ইয়াৰ পিছত আমি কৰ্মমুখী হয় উন্নয়নৰ কাৰণে কাম কৰিব লাগিব। আৰু মই কালি ছাৰ ভোজ ভাত কেনেকৈ খোৱা হ'ল? ভোজ ভাত আমাৰ হাঁহ আহিলে, মাছ আহিলে, তাৰে কৰা হ'ল। ছাগলী এবাৰ বা মাংস ব্যৱহাৰ হোৱা নহ'ল। সাধাৰণতে হাঁহটো আমাৰ উজনিত খুব পপুলাৰ হেৰি কাৰণে, গতিকে তাৰে হ'ল। আৰু বাকী জুইতে পোৰা বস্তু অলপো খোৱা হ'ল, তেনেকুৱা ধৰণৰ। আজি পুৱাও আমি এতিয়া জুইত সেইখিনি কৰা হৈছে। ভোগালী বিহু উপলক্ষে মই সকলোকে শুভেচ্ছা জনাইছোঁ, সমগ্ৰ অসমবাসীক শুভেচ্ছা জনাইছোঁ। আৰু আমি যোৰহাটৰো আমি মানুহখিনিয়ে শান্তিপূৰ্ণভাৱে ভোগালী এবাৰ পালন কৰিছে, মই তাৰ কাৰণে তেওঁলোককো ধন্যবাদ জনাইছোঁ। ধন্যবাদ জনাইছোঁ। আৰু গীতাশ্ৰী, আমি দেখুৱাইছোঁ যে মই পুনৰ কৈছোঁ যে কাহিলী পদে, অৰ্থাৎ সূৰ্য ওলোৱাৰ পূৰ্বে এনেধৰণে মেজি জ্বলোৱা হয়। পুৱা 5 বজাৰ পূৰ্বে ইয়াতে এনেধৰণে জ্বলাইছে, খেৰৰ মেজিও ইয়াতে জ্বলোৱা হৈছিলে। আৰু এনেধৰণে গ্ৰাম্যাঞ্চলত আমি দেখিবলৈ পাইছোঁ যে সেই পৰম্পৰা ধৰি ৰখাৰ প্ৰয়াস অব্যাহত আছে, কিন্তু নগৰ অঞ্চলত এনেধৰণৰ মেজি জ্বলোৱা আমি অতি কম দেখিবলৈ পাওঁ। হয়তো ঠাইৰ অভাৱ বা তেনেধৰণৰ সমাজৰ লৈও হয়তো ব্যক্তিগতভাৱে বহু লোকে এনেধৰণে বিহু উদযাপন কৰে, কিন্তু গীতাশ্ৰী পূৰ্বৰ তুলনাত যি সমজুৱাভাৱে যেনেধৰণে সকলোৱে উদযাপন কৰে, সেয়া কিন্তু আমি নগৰ অঞ্চল বা নগৰ দাঁতিকাষৰীয় অঞ্চলসমূহত বৰ্তমান হ্ৰাস পোৱা দেখিবলৈ পাইছোঁ। গীতাশ্ৰী, নিশ্চয়কৈ গৌতম, আপুনি খুব সুন্দৰ সেই কথাখিনি কৈছে। আৰু তেখেতেও কৈছে, হিতেন গোস্বামী ডাঙৰীয়াও কৈছে যে পূৰ্বৰে কিছু পৰম্পৰা চলি আহিছে, যিধৰণে আচলতে মাঘ বিহুৰ সময়ছোৱাত উৰুকাৰ নিশা আনৰ ঘৰৰ পৰা গৈ ক'ৰবাত কিবা চুৰ কৰি অনা, তেনেকুৱা ধৰণৰ এটা হাঁহি ধেমালিৰে ফূৰ্তিৰে, কিন্তু সময়ৰ ক'ৰবাত সোঁতত সেইবোৰ কথাও আচলতে তেওঁ কৈছেও যে কৰা উচিতো নহয়, আৰু সেইবোৰ ক'ৰবাত হেৰাই যাবলৈ ধৰিছে। কিন্তু এইবোৰ কথা পূৰ্বতে এইবোৰ কথা চলিছিল বা পূৰ্বতে এই ধৰণৰ কিছু প্ৰথা চলি আহিছিল, সামাজিকভাৱে সকলোৱে ভোজ ভাত খাইছিল উৰুকাৰ নিশা, যিখিনি আজিকালি কমি আহিছে বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে। কিন্তু যি নহওক, পৰম্পৰা ধৰি ৰখাৰ প্ৰয়াস, শিপা ধৰি ৰখাৰ প্ৰয়াস সকলোৱে কৰিছে। আৰু সেয়া গুৱাহাটীয়ে হওক বা চহা অঞ্চলতেই হওক, চাৰিওফালে বা নগৰ অঞ্চলতেই হওক, চাৰিওফালে একেধৰণৰ এটা পৰিৱেশ বিৰাজমান। গৌতম, আমি বিদায় ল'ম আপোনাৰ পৰা, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাক আপুনি দেখুৱালে হিতেন গোস্বামীৰ ঘৰৰ পৰা তেওঁলোকৰ ৰাইজন বা তেওঁলোকে মেজি প্ৰজ্বলন কৰিছে, আৰু যোৰহাটতো আন আন ঠাইতো একেধৰণে মেজি প্ৰজ্বলন কৰা হৈছে। আৰু সকলোৱে লগে ভাগে এসাঁজ ভোজ ভাত খোৱাৰ পিছত অসূয়া অপ্ৰীতি নাশ কামনাৰে অগ্নিদেৱতাৰ আগত নতশিৰ হৈছে। আৰু খবৰধাৰা আমি অব্যাহত ৰাখিম, বিশেষকৈ পোনপটীয়া সম্প্ৰচাৰ আছে বিভিন্ন ঠাইৰ পৰা। সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ। ধেমাজিত ভোগালী বিহুৰ দিনা মেজিত অগ্নি সংযোগ কৰিলে শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৱে। সমন্বয় সংঘই আয়োজন কৰা দ্বিতীয় বাৰ্ষিক মাঘী উৎসৱৰ মেজি জ্বলোৱা পৰ্বত অনুষ্ঠিত যিখিনি হল কাৰ্যসূচী, তাত উপস্থিত থাকিল শিক্ষামন্ত্ৰীগৰাকী। আৰু মেজিৰ জুয়ে সমাজৰ পৰা সকলো অপায় অমংগল দূৰ কৰাৰ কামনা কৰিলে মন্ত্ৰীগৰাকীয়ে। পৰম্পৰাগত পিঠা পনা জলপানৰ সোৱাদো ললে মন্ত্ৰী ডাঃ অনুজ পেগুৱে। আৰু একেবাৰে দোকমোকালিতে কাৰ্যসূচী সম্পন্ন কৰা হয় বা প্ৰথা ধৰি ৰখাৰ চেষ্টা কৰা হয় বিশেষকৈ এই স্থানত। আৰু এই ধৰণে তেতিয়া আপুনি যদি আকাশখন চাই একেবাৰে গোমা, অৰ্থাৎ তেতিয়া সম্পূৰ্ণৰূপে একেবাৰে দোকমোকালিতে ধেমাজিত এই ধৰণে ভোগালী বিহুৰ দিনা মেজিত অগ্নি সংযোগ শিক্ষামন্ত্ৰী ডাঃ অনুজ পেগুৰ সমন্বয় সংঘই আয়োজন কৰা দ্বিতীয় বাৰ্ষিক মাঘী উৎসৱৰ মেজি জ্বলোৱা পৰ্বত শিক্ষামন্ত্ৰী। ৰাইজক মই মাঘ বিহুৰ শুভেচ্ছা জনাইছোঁ। আৰু দিনটোৰ তাৎপৰ্য, এই শীতৰ দিনকেইটাৰ যি আমাৰ জঠৰতা থাকে, সেই জঠৰতা আজিৰ পৰা শেষ কৰি এই যাৰ গাৰ পৰা জোকাৰি এৰুৱাই পুনৰ এতিয়া কৰ্মজীৱী চহা ৰাইজ তেওঁলোক আকৌ খেতি পথাৰত লাগিব লাগে। ইয়াত কালিতো পুৰণা জেউৰাবোৰ জ্বলাই দিলে, এতিয়া নতুন জেউৰা বাৰী আকৌ বেৰিব লাগিব, তাৰপিছত খেতিত আকৌ লাগিব লাগিব। প্ৰধানমন্ত্ৰী আত্মনিৰ্ভৰ ভাৰতবৰ্ষৰ আহ্বান জনাইছে,
গতিকে আমি সকলোৱে স্বাৱলম্বী হোৱা আত্মনিৰ্ভৰ হোৱাৰ কাৰণে কাম কৰাৰ দিনটো আজিৰ পৰা আৰম্ভ হ'ব। সেইষাৰে কথা যে আজিৰ পৰা আকৌ কৰ্মমুখী হ'ব যিহেতু এই খেতিৰ সৈতে বিশেষকৈ জড়িত ভোগালী উৎসৱটি। আৰু ইফালে গুৱাহাটীলৈ আহিম, গুৱাহাটীৰ আন এটা ঠাইৰ দৃশ্য দেখুৱাবলৈ বিচাৰিম। সোণাইখুলিত মিচিং ৰাইজে জ্বলালে মেজি। কংক্ৰিটৰ মহানগৰীত নৱপ্ৰজন্মক অসমীয়া পৰম্পৰা পৰিচয় কৰাই দিয়াৰ বাবে এই প্ৰয়াস সোণাইখুলিৰ ৰাইজৰ। উৰুকাৰ নিশা ভোজে ভাতে একেলগে সকলোৱে মিলি খাই পুৱা মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত সেৱা জনালে সকলোৱে। অসমীয়াসকলৰ সকলো কিবা এটা মানে পৰম্পৰা অসমৰ মানে নীতি, গতিকে ইয়াতে মেজিৰ তলত যেনেকৈ মানে কাটে কেৰে গোট খুৱাই পিনি ইংলি কিবা কৰি তাৰমানে এইটো সম্পূৰ্ণ কৰি মেজিত সাজি পিনি গতিকে ইংলি মংগল কামনা কৰি গোটেই ৰাইজৰ পৃথিৱীৰ সকলো জনসাধাৰণৰ মংগল কামনা কৰি এইটো কৰ্মটো কৰাকৈ গতিকে এইখিনি যেন মানে টানিয়ে জকাই চোৰা ধুনে কৰিছে জকাই ৰেৰিং কাংকানে মশা নদুলা ধু ৰকম না এই অগ্নিদেৱতাক পূজা কৰা হয়। এই অগ্নিদেৱতাই যেন সকলো ৰাইজক কুশলে ৰাখিব বুলি সেইখিনি কামনা কৰি এই কৰ্মভাগ কৰা হয়। আৰু এই ধৰণে এটা উৎসৱমুখৰ পৰিৱেশ এতিয়া চাৰিওফালে পুৱাই মেজি জ্বলাইছে অসমীয়াই। ইয়াৰে সৈতে এতিয়াৰ বাতৰিৰ পৰা বিদায় ল'ম। নমস্কাৰ।